हेलो स्टूडेंट्स, वेलकम टू ई लर्नार्स आसाम। आज आम हायर सेकेंडरी फर्स्ट ईयर इंगराजी विषय माई इम्प्रेशन्स अफ आसाम नाम पाठटर व्याख्या आगाम पढ़ सुविधार बारे एक पाठ तो कईबाटाओ अंश भाग कर पढ़ा चेस्ा कर आज आम तारे प्रथम पार्ट तो आरम्भ कर चैप्टार टू पढ़ार आगते लेखक विषय अलग जान लहा माई इम्प्रेशन्स अफ आसाम नाम पाठटी भेरियार एलविन नाम एजन विख्यात ब्रिटिश लेखक लिखिसे जी जन पेशात एजन एंथ्रोपोलॉजिस्ट बा नृतत्विद आसिल जीजने उत्तर पूब भारतक तेखेतर द्वितीय गृह हिसाबे गण्य करिसिल। आहा आमी पाठटो आरम्भ करूँ। It has been said that you know all about a country after staying in it either for a fortnight or for 20 years. Kua hoy je ekhon thair bikhoye ba ekhon dekhor bikhoye jodi sampurno jani uthibole hoy sei thai khonot oti komeo 15 din ba 80 pohek othoba 20 bochor man thakiboi lagibo. I have now lived in India, which is my home and my love, for a quarter of a century, but I feel I know very little about it. Bortoman moi pray 25 bochor dhori Bharatot bas kori ahisu, jikhon mor ghor aru mor otike moromor, kintu mor onubhob hoy je ei thaikhonor bikhoye moi nagonno বা অতি সামান্য হে জানিব পাৰিছোঁ। ফৰ এ কোৱাৰ্টাৰ অফ এ চেঞ্চুৰি বুলি যে ইয়াত লিখা আছে ইয়াৰ অৰ্থ হৈছে এটা চেঞ্চুৰিৰ 1/4 মানে 25 ইয়াৰ্ছ। নেক্সট লাইন, অন দ্য আদাৰ হেণ্ড আই হেভ স্পেণ্ট এট ভেৰিয়াছ টাইমছ এবাউট 4 মান্থছ ইন আসাম এণ্ড ছ' নেচাৰেলি আই ন' এভৰিথিং এবাউট ইট। কিন্তু অন্যহাতে মই বেলেগ বেলেগ সময় মিলাই অসমত প্ৰায় 4 মাহমান কটাইছোঁ, মানে একেলেথাৰিয়ে নহয় মাজে মাজে আহি থাকে তেওঁ আৰু গোটেইবোৰ সময় মিলাই প্ৰায় 4 মাহমান অসমত কটাইছে। এণ্ড ছ' নেচাৰেলি আই ন' এভৰিথিং এবাউট ইট। আৰু তেওঁ কৈছে যে যিহেতু তেওঁ অসমত প্ৰায় 4 মাহমান কটাইছে সেইবাবে অসমৰ বিষয়ে সাধাৰণতেই তেওঁ প্ৰায়বোৰ কথাই বুজি উঠিছে। যিহেতু অসম এখন সৰু ঠাই, কিন্তু ভাৰতবৰ্ষ হৈছে এখন বিশাল দেশ য'ত বিবিধতাই ভৰি আছে, এখন ডাইভাৰ্চিটিৰে ভৰা দেশ। সেইবাবে ভাৰতৰ বিষয়ে 20 বছৰ থাকিলেও বা 25 বছৰ থাকিলেও সম্পূৰ্ণ জনাটো সম্ভৱ নহয়। পিছৰ লাইনটোলৈ আহোঁ। এণ্ড পাৰহেপছ ইট মে বি অফ ইণ্টাৰেষ্ট টু ইউ to have a few impressions from an unconventional traveler about what he has seen of your lovely land. aru tumaloke eitu janibuloi pai oti agrohi hoba oti amot paba ba oti interesting paba je ejon unconventional traveler ejon hosorasor dekha nisina ট্ৰেভেলাৰ নহয়, এইজন ভ্ৰমণকাৰী হৈছে আমি সচৰাচৰ দেখা ভ্ৰমণকাৰী নহয়, তেওঁ অলপ পৃথক ভ্ৰমণকাৰী। তেনেকুৱা এজন ভ্ৰমণকাৰীৰ পৰা তোমালোকৰ এই ধুনীয়া ঠাইখনৰ বিষয়ে কেইটিমান কথা শুনিবলৈ পালে বা তেওঁৰ মনত বহুৱা সাঁচৰ বিষয়ে জানিবলৈ পালে নিশ্চয় ভাল পাবা। ইয়াৰ পিছৰ পেৰেগ্ৰাফটো আৰম্ভ কৰোঁ। For I must admit that ever since I have been here, I have been a man under an enchantment. মই এই কথা স্বীকাৰ কৰিবই লাগিব যে যেতিয়াই মই অসমলৈ আহিছোঁ মই কিবা এটা আকৰ্ষণৰ মাজত সোমাই পৰিছোঁ। মানে অসমলৈ যেতিয়াই তেওঁ আহে অসমখনে তেওঁক বৰকৈ আকৰ্ষিত কৰি তোলে। As a sort of poet and artist, I have always loved and sought for beauty. And here in Assam, I have been intoxicated with the delight of the natural scene,
the grace and charm of the people, and also with a certain beauty in human relationship. এজন কবি বা শিল্পী হিচাপে মই সদায় সৌন্দৰ্য ভাল পাওঁ আৰু সৌন্দৰ্য বিচাৰি ফুৰোঁ আৰু যেতিয়াই মই অসমলৈ আহোঁ মই মতলীয়া হৈ পৰোঁ ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য দেখি আৰু ইয়াৰ মানুহবিলাকৰ ৰূপ লাৱণ্য আকৰ্ষণীয় গুণবোৰ দেখি আৰু ইয়াৰ মানুহবোৰৰ মাজত দেখা ভাল মানৱীয় সম্পৰ্কবোৰ দেখি নেক্সট লাইন This may surprise you, but although I have traveled in many countries, I have never found so much courtesy and friendliness in ordinary people, from shopkeepers, from the chap you ask the way on the road, from officials, and above all, from the hill folk, as I have here. Aru ei line tu joyete lekhoke koise যে এই কথা জানিলে আমি আচৰিত হ'ম যে যদিও লেখকে বহুকেইখন দেশেই ভ্ৰমণ কৰিছে কিন্তু তেওঁ ইমান ভাল ব্যৱহাৰ কাৰ্টিচি মানে সজ ব্যৱহাৰ ভাল ব্যৱহাৰ এনেকুৱা ভাল ব্যৱহাৰ আৰু এনেকুৱা ফ্ৰেণ্ডলিনেছ বন্ধুত্বসুলভ ব্যৱহাৰ বা বন্ধুত্বৰ যিটো গুণ সেই গুণটো সাধাৰণ মানুহৰ মাজত ইমান দেখা পোৱা নাই ৰাইটাৰে কৈছে যে যদিও তেওঁ কেইবাখনো দেশ ভ্ৰমণ কৰিছে কিন্তু তেওঁ ইমান ভাল স্বভাৱ চৰিত্ৰ বা ইমান ভাল বন্ধুত্বৰ কিছুমান এনাজৰী খুব কমেইহে তেওঁ দেখা পাইছে ফ্ৰম শ্বপকিপাৰ্ছ দোকানীবিলাকৰ মাজত দেখা পাইছে ভাল গুণবোৰ ফ্ৰম দ্য চেপ ইউ ৱাক দ্য ৱে অন দ্য ৰোড ৰাস্তাত লগ পাই ৰাস্তা সোধা সেই অচিনাকি মানুহজনৰ পৰা অচিনাকি ল'ৰাটোৰ পৰা ভাল ব্যৱহাৰ পাইছে ভাল ব্যৱহাৰ দেখিছে ফ্ৰম অফিচিয়েলছ অফিচাৰবিলাকৰ পৰা এণ্ড এবভ অল ফ্ৰম দ্য হিল ফক আৰু সকলোতকৈ ঊৰ্ধত এই পাহাৰৰ মানুহবিলাকৰ পৰা ভাল ব্যৱহাৰ পাইছে এজ আই হেভ হিয়াৰ যিহেতু তেওঁ ইয়াত যিমান ভাল ব্যৱহাৰ পাইছে মানে অসমত থাকি পাহাৰৰ মানুহ দোকানী অফিচাৰ্ছবিলাক বা ৰাস্তাত লগ পাই ৰাস্তা সোধা সেই অচিনাকি ল'ৰাটো সেইবিলাকৰ পৰা যিমান ভাল ব্যৱহাৰ বন্ধুত্বসুলভ ব্যৱহাৰ আদি তেওঁ পাইছে পৃথিৱীৰ ইমান দেশ ভ্ৰমণ কৰাৰ পিছতো তেওঁ বেলেগ দেশত পোৱা নাই আৰু তেওঁৰ লগতে কৈছে যে সেইটো জানি আমি নিশ্চয় বৰ ভাল পাম নাও দ্য ট্ৰেডিশ্যন অফ হস্পিটেলিটি এণ্ড ফ্ৰেণ্ডলিনেছ ইজ এ গ্ৰেট এণ্ড প্ৰিচিয়াছ থিং ইট ইজ আনহেপিলি এ ৰেয়াৰ থিং ইন দিছ মডাৰ্ণ ৱৰ্ল্ড অফ কম্পিটিশ্যন এণ্ড ৰাইভেলৰি But hurry, rivalry and hurry, but you have it and I hope you will never lose it. Shekhar line tut koise, now that tradition of hospitality, je sei juntu otithi porayanotar parampara, tradition of hospitality, otithi porayanotar ji parampara and friendliness aru bondhutta khulobotar ji parampara, bondhuttor ji parampara, is a great and precious thing. এইটো এটা মহান আৰু অতি মূল্যৱান বস্তু ইট ইজ আনহেপিলি এ ৰেয়াৰ থিং ইন দিছ মডাৰ্ণ ৱৰ্ল্ড অফ কম্পিটিশ্যন এণ্ড ৰাইভেলৰি এণ্ড হাৰি আৰু এই গুণবোৰ এই পৰম্পৰাবোৰ অতি দুখজনকভাৱে দুৰ্লভ হৈ পৰিছে আজিৰ আধুনিক পৃথিৱীখনত যিখন আধুনিক পৃথিৱী হৈছে কম্পিটিশ্যনৰ পৃথিৱী ইয়াত মাত্ৰ প্ৰতিযোগিতা লাগি থাকে এণ্ড ৰাইভেলৰি আৰু শত্ৰুতাৰে ভৰা পৃথিৱী এইখন এণ্ড হাৰি আৰু খৰখেদাৰ পৃথিৱী ৰাইটাৰে কৈছে যে এই যোনবোৰ ভাল গুণ এই অতিথিপৰায়ণতা বা বন্ধুত্বৰ নিচিনা যিবোৰ ভাল গুণ সেইবোৰ আজিকালিৰ এই প্ৰতিযোগিতাৰ পৃথিৱীত এই প্ৰতিদ্বন্দ্বিতাৰে ভৰা পৃথিৱীত আৰু খৰখেদাৰ পৃথিৱীখনত একেবাৰে দুৰ্লভ বস্তু হৈ পৰিছে কিন্তু সেইবিলাক প্ৰকৃততে মহান আৰু অতি মূল্যৱান বস্তু বাট ইউ হেভ ইট এণ্ড আই হোপ ইউ উইল নেভাৰ লছ ইট কিন্তু তোমালোকৰ এই ভাল ভাল গুণবোৰ আছে এই হস্পিটেলিটিৰ গুণবোৰ আছে ফ্ৰেণ্ডলিনেছৰ গুণবোৰ আছে এণ্ড আই হোপ ইউ উইল নেভাৰ লছ ইট আৰু মই আশা কৰিছোঁ যে তোমালোকে এই ভাল গুণবোৰ কেতিয়াও হেৰুৱাই নেপেলোৱা ঠিক আছে আজি আমি ইয়াতে সামৰিম আমি প্ৰথম পাৰ্টটোত লেখকৰ ইন্ট্ৰডাকশ্যন আৰু প্ৰথম দুটা পেৰেগ্ৰাফ ৰাখিছিলোঁ ইয়াতে আজি আমাৰ ভিডিঅ' লেকচাৰ সামৰণি মাৰিছোঁ
আৰু ইয়াৰ পিছৰ পাৰ্টখিনি আমি পাৰ্ট পাৰ্টকৈ পৰৱৰ্তী ভিডিঅ'ত প্ৰকাশ কৰিম। থেংক ইউ।